নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো আজি মোদীৰ ৰণহিঙা নলবাৰীত আজি বিখালে কাৰ্যসূচীত ভাগ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি অসমৰ প্ৰধানমন্ত্ৰী গৰাকীৰ যিহেতু দ্বিতীয়টো দিন আৰু আজি ফণীভূষণ চৌধুৰীৰ হৈ সাহকীয় মিত্ৰজোঁটৰ প্ৰাৰ্থী গৰাকীৰ হৈ মোদীয়ে নিৰ্বাচনী ৰণহিঙা বজাব অসমৰ প্ৰধানমন্ত্ৰী গৰাকীৰ ৰণহিঙা প্ৰধানমন্ত্ৰীৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ঠিক আগমুহূৰ্তত প্ৰধানমন্ত্ৰী গৰাকীৰ এই নিৰ্বাচনী কেম্পেইন বৰপেটাত যি ঠাইত এই নিৰ্বাচনী কেম্পেইন নলবাৰীৰ বৰকুৰা তাত ভালে সংখ্যক লোকৰ সমাগম হৈছে ইতিমধ্যে আৰু পুৱাৰ ভাগৰে পৰা যিহেতু প্ৰধানমন্ত্ৰীৰ সভা প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী কেম্পেইন তাৰ বাবে যথেষ্ট সংখ্যক লোকৰ ভিৰ পৰিলক্ষিত হৈছে অসমত প্ৰধানমন্ত্ৰীগৰাকীৰ ৰণহিঙা দুদিনীয়া কাৰ্যসূচীৰে অসমত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি নিৰ্বাচনী প্ৰচাৰ চলাব নলবাৰীত খন্তেক পিছতে নলবাৰীৰ বৰকুৰালৈ উৰা মাৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৰকুৰা পথাৰত বিশাল জনসভাত অংশগ্ৰহণ কৰিব মোদীয়ে 10:30 বজাত বৰকুৰা পথাৰত বিশাল জনসভা সম্বোধন কৰিব মোদীয়ে বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ কৰিব মোদীয়ে জনসভাত 2 লক্ষাধিক লোক সমবেত হোৱাৰ লক্ষ্য ৰাখিছে বিজেপিয়ে ইতিমধ্যে পুৱাৰে পৰা নলবাৰীৰ জনসভালৈ বিভিন্ন প্ৰান্তৰৰ লোকৰ আগমন ঘটিছে প্ৰধানমন্ত্ৰীৰ জনসভাৰ বাবে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে ইতিমধ্যে নলবাৰী জিলা প্ৰশাসনে সভা আয়োজন স্থানত আশে পাশে তাত নো ড্ৰোন জোন ঘোষণা কৰিছে অৰ্থাৎ ড্ৰোন উৰুৱাত বাধা আৰোপ কৰিছে প্ৰশাসনে বৰপেটা লোকসভা সমষ্টিৰ উপৰিও তামোলপুৰ বাক্সাকে ধৰি কেইবাখনো জিলাৰ কৰ্মী জনসভাত উপস্থিত থাকিব দৰং ওদালগুৰিৰ অন্তৰ্গত পৰা ঠাইসমূহ চিপাঝাৰ বা কমলপুৰকে ধৰি বহুখিনি বিজেপি কৰ্মী সমৰ্থক এইখন সভাত উপস্থিত থাকিব বুলি কোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হেলিকপ্টাৰ অৱতৰণৰ বাবে জনসভাৰ কাষতে 3টাকৈ অস্থায়ী হেলিপেড নিৰ্মাণ কৰা হৈছে আৰু ইয়াৰে এখন হেলিপেডত কিছু সময়ৰ পিছতে অৱতৰণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে মাত্ৰ আৰু কিছু সময়ৰ অপেক্ষা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে নলবাৰী বৰকুৰা পথাৰত জনসভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মায়ো ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব পোনপটীয়াকৈ এই মুহূৰ্তত আমি নলবাৰী বৰকুৰালৈ আমাৰ দৰ্শকক লৈ যাম সংযুক্ত হৈছো আমাৰ সতীৰ্থ অসীমৰ সৈতে অসীম তাত দেখিছো প্ৰায় 2 লাখ মানুহৰ তাত সমাগমৰ আশা কৰা হৈছে তাত দেখিছো ভালে সংখ্যক লোকৰ উপস্থিতি আৰু যিকোনো মুহূৰ্ততে প্ৰধানমন্ত্ৰী আহি উপস্থিত হ'ব নিশ্চয় গীতাশ্ৰী ইতিমধ্যে যিহেতু বিজেপিৰ নেতৃত্বই 1.5 লক্ষাধিক লোক সমবেত হ'ব বুলি তেওঁলোকে মন্তব্য কৰিছিল কিন্তু এই মুহূৰ্তত যদি আমি কওঁ এই মুহূৰ্তত প্ৰায় 80-90 হাজাৰ লোকৰ ইতিমধ্যে সমবেত হোৱা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে উবুৰি খাই পৰিছে আৰু এই মুহূৰ্তত 1.5 লক্ষাধিক লোক যদিও বা সমবেত হোৱাৰ আশা প্ৰকাশ কৰা হৈছিল কিন্তু বৰ্তমান পৰ্যন্ত আমি যদি কওঁ বৰ্তমান পৰ্যন্ত 80-90 হাজাৰ সংখ্যক যি লোক আছে সেই লোক কিন্তু এই মুহূৰ্তত এই স্থানত সমবেত হোৱা দেখিবলৈ পোৱা গৈছে বা অনুমান কৰিব পাৰি যে 80-90 হাজাৰ প্ৰায় লোক এই স্থানত সমবেত হৈছে আৰু এই যে বিশাল পথাৰ আছে এই বিশাল পথাৰৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ যিহেতু নলবাৰীৰ বৰকুৰাত আজিৰ দিনটো দেশৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ বুলি ক'ব বিচৰা যিগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সেই নৰেন্দ্ৰ মোদীয়ে আজি যিহেতু এই জনসভা সম্বোধন কৰিব বিশাল জনসভা সম্বোধন কৰিব আৰু প্ৰতিগৰাকী লোকৰ এই মুহূৰ্তত নলবাৰীৰ বৰকুৰাৰ এই যে বিশাল পথাৰ এই বিশাল পথাৰৰ ওপৰত কিন্তু দৃষ্টি নিবদ্ধ হৈ আছে যিসকল লোক এই স্থানলৈ আহিব পৰা নাই যিসকল লোকে এই স্থানলৈ অহা নাই তেওঁলোকেও কিন্তু টেলিভিশ্যনৰ পৰ্দাত হ'লেও তেওঁলোকে দৃষ্টি নিবদ্ধ ৰাখিছে নলবাৰীৰ বৰকুৰাৰ এই বিশাল যি জনসভা এই জনসভাৰ ওপৰত তেওঁলোকে দৃষ্টি নিক্ষেপ কৰা পৰিলক্ষিত হৈছে বা দৃষ্টি নিবদ্ধ ৰাখিছে আৰু সমান্তৰালভাৱে গীতাশ্ৰী ক'ব লাগিব বিশাল জনসভা চৌদিশে আপুনি যেনিয়ে চাই তেনিয়ে কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে জনসমুদ্ৰলৈ পৰিণত হৈছে মুদিময় হৈ পৰিছে নলবাৰীৰ বৰকুৰা পথাৰ গেৰুৱাময় হৈ পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ মুখত যদি এই মুহূৰ্তত কওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি শ্লোগান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি জয়গান সেই জয়গান প্ৰতিগৰাকী লোকৰ মাজতে এই মুহূৰ্তত পৰিলক্ষিত হৈছে প্ৰতিগৰাকী লোকে ওচৰৰ পৰা এবাৰ যাতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক চাব পাৰে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ যি উদ্দত্ত ভাষণ সেই উদ্দত্ত ভাষণ যাতে তেওঁলোকে শুনিব পাৰে টেলিভিশ্যনৰ পৰা প্ৰধানমন্ত্ৰীগৰাকীৰ উদ্দত্ত ভাষণ শুনে কিন্তু স্বচক্ষুৱে যাতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ উদ্দত্ত কণ্ঠত উদ্দত্ত যাতে ভাষণ কৰিব পাৰে প্ৰধানমন্ত্ৰীগৰাকীক যাতে এবাৰ ওচৰৰ পৰা চাব পাৰে তাৰ বাবে এই মুহূৰ্তত প্ৰতিগৰাকী লোকে এই স্থানত ভিৰ কৰা পৰিলক্ষিত হৈছে বিভিন্ন লোক আছে আমি তেওঁলোকৰ পৰা কথা পাতি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে যিহেতু বিভিন্ন প্ৰান্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আহিছে ক'ৰ পৰা আহিছে আপুনি মই আহিছোঁ আমাৰ ইয়াৰে বালিগুৰিয়া মালিবাৰৰ পৰা কাক চাব আহিছে
আমাৰ প্ৰধানমন্ত্ৰী খাবলৈ আহিছো প্ৰধানমন্ত্ৰী খাব আহিছে কেইটামান মুহূৰ্তৰ পিছতে প্ৰধানমন্ত্ৰী গৰাকী আহিব হয় হয় আমি আমি আপোনাৰ হৈতে পুনৰবাৰ সংযুক্ত হৈ আছো অখিমান লাইনত থাকক আমাৰ হৈতে পুনপটীয়া সম্প্ৰচাৰ থাকক কিন্তু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আহিছে উদালগুৰিৰ নলবাৰীত এটা হুকাবহ ঘটনা ধুমুহাত গছ পৰি দুই মহিলাৰ কৰুণ মৃত্যু ঘটিছে নিশা শুই থকা অৱস্থাতে ঘৰৰ ওপৰত বাগৰি পৰিছিল গছ অত্যন্ত এটা দুৰ্ভাগ্যজনক হুকাবহ ঘটনা মৃত্যু ঘটা দুগৰাকী মহিলাক গীতা নাৰ্জাৰী আৰু সুবিলা মুছাহাৰী বুলি চিনাক্ত কৰা হৈছে গহপুৰৰ পৰা উদালগুৰিৰ নলবাৰীলৈকে গৈছিল দুয়ো আৰু তাত গৈ গহপুৰৰ পৰা উদালগুৰিত গৈ দুয়োৱে কৰুণ মৃত্যু খাব দিছে এই যিটো ঘটনা নিশা অহা ধুমুহা বৰষুণত উদালগুৰিৰ নলবাৰীত ঘটি গ'ল এই হুকাবহ ঘটনা তেওঁলোক যি ঘৰত শুই আছিল বা যি কোঠাত শুই আছিল সেই কোঠাৰ ওপৰতে গছ বাগৰি পৰিছিল ধুমুহাত আৰু ধুমুহাত গছ বাগৰি পৰি মহিলা এগৰাকীৰ মৃত্যু ঘটিছে নিশা শুই থকা অৱস্থাত ঘৰৰ ওপৰতে বাগৰি পৰিছিল গছ আৰু মৃত্যু ঘটা মহিলা দুগৰাকী গীতা নাৰ্জাৰী আৰু সুবিলা মুছাহাৰী উদালগুৰিৰ নলবাৰীলৈ গৈছিল দুয়োগৰাকী গহপুৰৰ পৰা গৈ উদালগুৰিত কৰুণ মৃত্যু খাব দিছে একেলগে দুয়োগৰাকী মহিলাই অত্যন্ত কৰুণ দুৰ্ভাগ্যজনক এটা ঘটনা আৰু এই মুহূৰ্তত আমি পোনে পোনে আমি সংযুক্ত পুনৰবাৰ হ'বলৈ চেষ্টা কৰিম বৰকুৰাৰ পৰা আমাৰ সাংবাদিকসকলৰ সৈতে বৰকুৰা যিহেতু প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী ৰেলী যিকোনো মুহূৰ্তত প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'ব অসীম দত্ত আমাৰ সৈতে আছে কিন্তু এই মুহূৰ্তত আমি তাত উপস্থিত থকা সতীৰ্থ বীৰিণ সিং ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বীৰিণ সিং তাত থকা লোকসকলৰ সৈতে যদি কথা পাতে প্ৰথম কথা আমি দেখিছোঁ যে যথেষ্ট তাত আচলতে হাতে হাতে প্লেকাৰ্ড লৈ বীৰিণ সিং ওচৰলৈ যাম কিন্তু তাৰ পূৰ্বে পুনৰ অসীম দত্ত আপোনাক সুধিম হাতে হাতে প্লেকাৰ্ড মোদী লিখি লৈ আনিছে আৰু এই প্লে কাৰ্ড প্ৰত্যেকগৰাকীৰ হাতে হাতে আমি দেখিছো নিশ্চয় গীত আছে মই প্লে কাৰ্ডখন দেখুৱাব বিচাৰিম প্ৰথমে যিখন প্লে কাৰ্ড তেওঁলোকৰ হাতে হাতে দেখিবলৈ পোৱা গৈছে সেই প্লে কাৰ্ডখন দেখুৱা মোৰ সতীৰ্থগৰাকীক মই অনুৰোধ জনাম দেখুৱাবলৈ মে হু মোদী কা পৰিবাৰ অৰ্থাৎ মই মোদীৰ পৰিয়াল এই মই মোদীৰ পৰিয়াল সম্বলিত যিখন আচলতে লিখিত যিখন এই ফ্লেগ বা যিখন তেওঁলোকৰ হাতে হাতে প্লে কাৰ্ড আছে সেই প্লে কাৰ্ডখন লৈ তেওঁলোক আহিছে আৰু সমান্তৰালভাৱে কেৱল গীতাশ্ৰী যদি এই মুহূৰ্তত কওঁ কেৱল প্লে কাৰ্ডেই নহয় তেওঁলোকৰ যদি আপুনি দেহলৈ চায় তেনেহ'লে প্ৰতিগৰাকী যুৱতীয়ে হওক মহিলাই হওক পুৰুষেই হওক জ্যেষ্ঠ লোকেই হওক প্ৰতিগৰাকী লোকৰ কিন্তু শৰীৰত এটা বিশেষ টি চাৰ্ট দেখিবলৈ পোৱা গৈছে যিটো টি চাৰ্টত লিখা আছে যে ময়ো মোদীৰ পৰিয়াল সম্বলিত বা ময়ো মোদীৰ পৰিয়াল লিখিত যি টি চাৰ্ট আৰু হাতে হাতে ময়ো মোদীৰ পৰিয়াল বা মে হু মোদী কা পৰিবাৰ এই যি প্লে কাৰ্ড এই শাৰীটো লিখা যি প্লে কাৰ্ড সেই প্লে কাৰ্ড লৈ প্ৰতিগৰাকী লোকে এনেদৰে দেখিবলৈ পোৱা গৈছে অৰ্থাৎ মোদী প্ৰধানমন্ত্ৰী মোদী যেতিয়াই এই জনসভাত উপস্থিত হ'ব মঞ্চত যেতিয়াই উপস্থিত হ'ব এইসকল লোকে হাতে হাতে লৈ থকা যিখন প্লে কাৰ্ড সেই প্লে কাৰ্ডখন দেখুৱাই তেওঁলোকে মোদীক এই কথা জনাব বিচাৰিব যে আমিও আপোনাৰ লগত আছো আপুনি কোৱাৰ ধৰণে আৰু যলৈকে আচলতে আমাৰ কেমেৰা পেন হৈছে তালৈকে ভিৰ দেখা গৈছে ৰাইজৰ অৰ্থাৎ তাত ডেৰ লক্ষাধিক লোক আচলতে তাত উপস্থিত থকাৰ কথা বিজেপিয়ে কৈছে আমি দুটাকৈ দৃশ্য আমি দৰ্শকক দেখুৱাম এফালে এয়া যি দৃশ্য এয়া হৈছে নলবাৰীৰ বৰকুৰাৰ সভা প্ৰধানমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী কেম্পেইন ডাঙৰ প্ৰথম এখন এয়া প্ৰধানমন্ত্ৰীৰ যিহেতু অসমত সভা তাত অগপৰ পতাকা দেখা গৈছে যিহেতু প্ৰাৰ্থীগৰাকী অসম গণ পৰিষদৰ ফণীভূষণ চৌধুৰী আৰু দ্বিতীয়তে আমি যি তাত হেলিকপ্টাৰখন দেখুৱাইছোঁ সেই হেলিকপ্টাৰ কিছু সময় পিছতে এয়া খানাপাৰাৰ দৃশ্য খানাপাৰাত আমাৰ সতীৰ্থ বীৰিণ সিং আছে খানাপাৰাৰ পৰা উৰা মাৰিব প্ৰধানমন্ত্ৰীৰ হেলিকপ্টাৰে তিনিখনকৈ হেলিকপ্টাৰ সাজু আছে তাত প্ৰধানমন্ত্ৰীৰ কনভয় কইনাধৰাৰ পৰা ওলাব খানাপাৰাত যাব খানাপাৰাৰ পৰা হেলিকপ্টাৰেৰে উৰা মাৰিব আৰু গুৱাহাটীৰ পৰা নলবাৰী বৰ বেছি দূৰত্ব নহয় গুৱাহাটীৰ পৰা নলবাৰী হেলিকপ্টাৰেৰে যাত্ৰা কৰিলে বৰ বেছিকৈ ধৰিলে হয়তো আধা ঘণ্টাৰ বাট আৰু এই আধা ঘণ্টাৰ বাট অৰ্থাৎ 10:30 বজাৰ কিছু পাৰ হৈ যোৱাৰ পিছতে প্ৰধানমন্ত্ৰীগৰাকী নলবাৰী বৰকুৰাত উপস্থিত হ'ব বুলি পূৰ্ণ অনুমান কৰিব পাৰি নলবাৰীৰ পৰা এফালে পোনপটীয়া সম্প্ৰচাৰ নলবাৰীলৈ যোৱাৰ প্ৰাক মুহূৰ্তত কি ধৰণে হেলিকপ্টাৰ সাজু কৰি ৰখা হৈছে সেয়া আমি পোনপটীয়াকৈ আপোনালোকক দেখুৱাইছোঁ আমাৰ দৰ্শকক পুনৰবাৰ আমি নলবাৰীৰ সভাখনলৈ লৈ যাম কিন্তু তাৰ পূৰ্বে পুনৰ দেখুৱাইছোঁ যিকোনো মুহূৰ্ততে প্ৰধানমন্ত্ৰীৰ কনভয় সোমাব আৰু বিশেষ হেলিকপ্টাৰ সাজু হৈ আছে এই হেলিকপ্টাৰত প্ৰধানমন্ত্ৰী উঠি নলবাৰীলৈ যাব কালিৰ দিনটোত আচলতে যিধৰণে প্ৰধানমন্ত্ৰীগৰাকী গুৱাহাটীৰ ৰাজপথত বিভিন্নজনে চাবলৈ হেতা ওপৰা লগা প্ৰধানমন্ত্ৰীৰ কনভয় গুৱাহাটীৰ মাজমজিয়াৰে পাৰ হৈছিলে আজিও একেধৰণৰ মোদীৰ সভাৰ বাবে একেধৰণৰ উৎসাহ উদ্দীপনা দেখা গৈছে বৰকুৰাত এই বিশাল নিৰ্বাচনী যি সভা নলবাৰীত ফণীভূষণ চৌধুৰী হয় যিহেতু নলবাৰী বৰ্তমান বৰপেটা সমষ্টিৰ অন্তৰ্গত নলবাৰীত ফণীভূষণ চৌধুৰী নলবাৰীৰ ফৈ এয়া নিৰ্বাচনী কেম্পেইন প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰিব
বিজেপি রগনন কর্মিকা দেখা গৈছে অসম গণ পরিষদৰ পতাকাটা দেখা গৈছে দুটাকৈ দৃশ্য হতীৰ্থ অহিন্নত আমাৰ হৈতে আছে কিছু কথা পাতিব আৰু নলবাৰীৰ এখন যিখন সভা তাত প্ৰায় 2 লাখ মানলৈকে মানুহ গুট খাব বুলি কোৱা হৈছে ইতিমধ্যে যথেষ্ট ৰোড আছে কিন্তু এই ৰোডক নেওচি প্ৰধানমন্ত্ৰীক সাবলৈ তাত বিজেপি সমৰ্থকসকলৰ ভিৰ পৰিলক্ষিত হৈছে আৰু বৰপেটাৰ যিখন নিৰ্বাচনী যুঁজ খুব আকৰ্ষণীয় হবলৈ গৈ আছে বৰপেটাত এফালে যদি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী লগতে আনফালে ফণীভূষণ চৌধুৰীৰ বিপক্ষে আছে কংগ্ৰেছৰ দীপ বায়ন বৰপেটাত আন এটা যদি আমি দিশ কওঁ বৰপেটাত তাত চি পি আই এমৰ প্ৰাৰ্থী আছে মনোৰঞ্জন তালুকদাৰ আৰু তাৰ লগতে আন এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদেও মুঠৰ ওপৰত এই বৰপেটাৰ যিখন যুঁজ বৰপেটাৰ যুঁজখন মূলতঃ তিনিগুণীয়া যুঁজ এখন হ'ব পাৰে বুলি বহুতে কয় ক'ৰবাত দুফালৰ মাজত দুটা পক্ষৰ মাজত যুঁজ হ'ব বুলিও বহুতেই কয় কিন্তু সর্বশক্তিরে বিজেপি নামি পড়েছে মিত্রজোঁটৰ প্রার্থীগুলিক জয়যুক্ত করবলে আর প্রধানমন্ত্রীর নির্বাচনী সভা আমি পোনপটিয়া সম্প্রচার অব্যাহত রাখিম খন্তেক সময় বিরতি এটা লৈছো নলবাৰীৰ পৰা আমার সঙ্গে অসীম দত্ত আমার সতীর্থ সংযুক্ত হয়ে আছে আর আমি দেখাইছো হেলিকপ্টার সাজু হয়ে আছে খানাপাড়া ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল স্বাগতম জানাইছো আজি নলবাৰীত প্রধানমন্ত্রী রণসিংহা নির্বাচনী এক ডাঙর ৰেলীত প্রধানমন্ত্রীগৰাকীয়ে ভাষণ দিব কিছু সময় পিছতে খানাপাৰাৰ পৰা উৰা মাৰিব প্রধানমন্ত্রীগৰাকীৰ হেলিকপ্টাৰে আৰু এই মুহূৰ্তত আমি প্ৰথমে খানাপাৰাৰ কথাখিনি জনাই লম খানাপাৰাত চাৰিখনকৈ বায়ুসেনাৰ হেলিকপ্টার সাজু হয়ে আছে এই যে দৃশ্য আপনি টিভির পর্দা দেখিছে এই টিভির পর্দা দেখা দৃশ্য নলবাৰীর বরকুড়ার পথার তাত এখন বিশাল জনসভা তাত তিনিখনক অস্থায়ী হেলিপেডর ব্যবস্থা করা হয়েছে মদিময় হয়ে পড়েছে সমগ্র বরকুড়া পথার আর এই যে দৃশ্য আপনি এই মুহূর্তে টিভির পর্দা দেখিছে চারিখনক হেলিকপ্টার সাজু করা হয়েছে খানাপাড়া এয়া বায়ুসেনার হেলিকপ্টার প্রধানমন্ত্রী কইনাধরা পাহাড়ের নামি অর্থাৎ কইনাধরার রাজ্যিক অতিথিশালার নামি প্রধানমন্ত্রীগিয়ে খানাপাড়ার এই ফিল্ডল খানাপাড়ার ফিল্ডরপর এয়া প্রধানমন্ত্রীগিয়ে যাত্রা করব এই হেলিকপ্টারে এই কেন হেলিকপ্টার তাদের সাজু করে রখা হয়েছে বায়ুসেনার হেলিকপ্টার প্রধানমন্ত্রী ব্যবহার করা বায়ুসেনার হেলিকপ্টার আর এই হেলিকপ্টারর বাদে কিন্তু আন হেলিকপ্টার এই কেইটা দিনত আসলে খানাপাড়া ফিল্ডত যথেষ্ট সংখ্যক হেলিকপ্টার দেখা গৈছে কারণটোয়ে হৈছে প্রত্যেক নির্বাচনী দলে প্রার্থীসকলে হেলিকপ্টার ব্যবহার করেছে স্টার ক্যাম্পেইনার সকলে হেলিকপ্টার ব্যবহার করেছে আজি কিন্তু তাত বেলেগ হেলিকপ্টার নাই আজি তাত বায়ুসেনার হেলিকপ্টার আছে খানাপাড়াত সাজু হৈছে বায়ুসেনার চারিখনক হেলিকপ্টার 10:15 উড়া মরার কথা আছে হয়তো কিছু পলম হয়েছে খানাপাড়া হেলিপেডত আজি অন্য হেলিকপ্টার দেখা যোৱা নাই খানাপাড়া হেলিকপ্টার খানাপাড়া হেলিপেডত আজি বা খানাপাড়ার এই ফিল্ডত বেলেগ হেলিকপ্টার নাই আজি প্রধানমন্ত্রীর বাবে এই বায়ুসেনার চারিখনক হেলিকপ্টার দেখা গৈছে আর আনহাতে আমি দৃশ্য দেখাইছো আপনার নলবাৰীর বরকুড়ার তাত কিছু সময় পিছতে উপস্থিত হব বীরেণী সতীর্থ আমার বীরেণী ডেকা সংযুক্ত হয়ে আছে আমার সঙ্গে খানাপাড়ার বীরেণী আপনার পর বিশেষ জানিম যে কোনো মুহূর্ততে হয়তো প্রধানমন্ত্রীর কনভয় সেইখানি ঠাই আহি পাবহি নিশ্চয় গীতাশ্রী যে হয়তো আর কিছু সময়ের পাছতে প্রধানমন্ত্রীগিয়ে খানাপাড়া যে হেলিপেড আছে অস্থায়ী যে হেলিপেড সেই হেলিপেডত আসলে আহিব আর দেখা পাওয়া গেছে যে কিছু সময় পূর্বে রাজ্যের মুখ্যমন্ত্রীগিয়ে কইনাধরার যে রাজ্যিক অতিথিশালা আছে যত প্রধানমন্ত্রীগিয়ে নৈশ যাপন করেছে তালে রওনা হয়েছে আর হয়তো গুরুত্বপূর্ণ কিছু কথা নির্বাচন কেন্দ্রিক কিছু কথা হয়তো আলোচনা করেছে আর মাত্র কেটামান সময়ের পাছতে আর কেটামান ক্ষণ আসলে বাকি আছে যেহেতু ইয়াত দেখা পাওয়া গেছে যে চারিখনক বায়ুসেনা বাহিনী চারিখনক ইয়াত হেলিকপ্টার আছে হেলিকপ্টার সমূহ যখন পাইলট আছে সেই পাইলট সকলে ইতিমধ্যে নিজের আসনত উপস্থিত হয়েছে আর দেখা পাওয়া গেছে সকলখিনি প্রস্তুতি ইয়াত ইতিমধ্যে সকলখিনি কৰি থকা হয়েছে আর ইয়ার যেহেতু পোনে পোনে প্রধানমন্ত্রীগুলো নলবাৰীৰ সেই নির্দিষ্ট জনসভাখনত অংশগ্রহণ করব রাজ্যের যিগৰাকী ডিজিপি
ইয়াত আহি সকলোখিনি নিরাপত্তাজনিত যিখিনি সকলো দিশ আছে সেই সকলোখিনি তেওঁ পরীক্ষা নিজে করেছে। মুখ্য সচিবগুলি সকলোখিনি তদারক করে আছে। খানাপাড়া ফিল্ডের আশেপাশে যিমানখিনি আসলে স্থান আছে সকলোতে নিরাপত্তারক্ষী মোতায়েন করে আসলে সকল যা প্রধানমন্ত্রীগুলি যেটা কইনাধরা সেই রাজ্যিক অতিথিশালারপা যেটা ওলাই আসব সেইখিনি সময় যাতে কোনো ধরনের যানজটের সমস্যা নয়, কোনো ধরনের যাতে অসুবিধার সম্মুখীন হবলগা নয় তারবাবে সকলোখিনি যেহেতু ব্যবস্থা লই থাকা হয়েছে। গতি ডিজিপিগুলি আর মুখ্য সচিবগুলি নিজে সেইখিনি তদারক করে কিছু সময় পূর্বে মুখ্যমন্ত্রীগুলি যে রাজ্যিক অতিথিশালত গিয়ে উপস্থিত হয়েছে, হয়তো গুরুত্বপূর্ণ কিছু নির্বাচন কেন্দ্রিক কথা বতরা মাজত হয়েছে আর হয়তো মুখ্যমন্ত্রীগুলোর হেলিকপ্টার যেহেতু মুখ্যমন্ত্রীগুলিও যাব প্রধানমন্ত্রীগুলোর গতি সেই সকলখিনি যেহেতু ইয়াত চারিখনক যেহেতু ইয়াত হেলিকপ্টার সাজু করে থাকা হয়েছে ইয়ারে দুখন হেলিকপ্টার আসলে এখন প্রধানমন্ত্রী আর আনখনত যখন নিরাপত্তারক্ষী তেখেতসকল যাব। গতি এই মুহূর্তে এইখানে ব্যবস্থা ইয়াত করে থাকা হয়েছে আর দেখা পাওয়া গেছে যে খানাপাড়া যে অস্থায়ী হেলিপেড আছে হেলিপেডত নির্বাচনের আসলে সকলো দলে আসলে যিকেইখন হেলিকপ্টার ব্যবহার করেছিল ইয়াতে আসলে রখা হয়েছিল। কিন্তু প্রধানমন্ত্রীগুলি দেশের প্রধানমন্ত্রীগুলি যেহেতু আছে নিরাপত্তাজনিত যেহেতু বহু কথা থাকে গতি এই হেলিপেডত আসলে খানাপাড়া হেলিপেডত কালির দিনটোরপরা আজিলেক যেহেতু কেবলমাত্র এয়ারফোর্সের এই চারিখন হেলিকপ্টার বাহিরে বাকি হেলিকপ্টার ইয়াত আসলে ল্যান্ড করবলে দিয়া হওয়া নাই, কেন প্রধানমন্ত্রীগুলির নিরাপত্তাজনিত যিখিনি কথা আছে সকলোখিনি চালি জারি চাই আসলে এনে ধরনের একটা সিদ্ধান্ত গ্রহণ করা হয়েছে। আর হয়তো কিছু সময়ের পাশতে প্রধানমন্ত্রীগুলি কইনাধরা রাজ্যিক অতিথিশালারপা ইয়ালে ওলাই আসব আর ওলাই অহার পাশতে ইয়াত যিকোনো এখন হেলিকপ্টার যেটা বহিব আর তারপর পুনে পুনে নলবারী সেই জনসভালে যত ফণীভূষণ চৌধুরী হয়তো নির্বাচন প্রচার চলাব আর যাকালি দিনটি যেটা 7:10 যেটা বর্জা বিমানবন্দর যেটা অবতরণ করেছিল তারপর পুনে পুনে আসলে রোড শো করেছিল, বহু সংখ্যক লোক রাজপথত আদরণি জানাইছিল আর দেখা পাওয়া গেছে যে সেই রোড শো আসলে বিজুলী করিডর মেধি হয়ে আসলে চলাইছিল আর দেখা পাওয়া যে রাজপথের দুই কাষে হাজার হাজার লোকে অভিবাদন জানাইছিল, ফুল দলিয়াইছিল এগারী প্রধানমন্ত্রী যেহেতু নির্বাচনের প্রচারের আসলে আসলে যেহেতু আছে। গতি এই ক্ষেত্রে দেখা পাওয়া গেছে আমি যদি এই মুহূর্তে যদি সম্ভব হয় আসলে আমি একটা দৃশ্য দেখাম যে বহু কেগী আসলে ইয়াত নেতা উপস্থিত হয়েছে সেই খানাপাড়া ফিল্ডত, তেখেতসকলে যেহেতু প্রধানমন্ত্রীগুলি ইয়ারপা বিদায় জানাব আর পরবর্তী সময় যেটা নলবারী সেই জনসভা সম্বোধন করে যেটা বিমানবন্দর আসব বিমানবন্দরত আর একাংশ লোক হয়তো বিদায় সম্ভাষণ জানাব। কিন্তু এই মুহূর্তে এই দৃশ্য দেখা পাইছে যে বহু সংখ্যক নেতা কর্মী আহি খানাপাড়া ফিল্ডত উপস্থিত হয়েছে প্রধানমন্ত্রীগুলিক আসলে ইয়ারপা বিদায় জানাবলে আর যেহেতু দেখা পাবো নিশাটো যেহেতু রাজ্যিক অতিথিশালত কোনাধর রাজ্যিক অতিথিশালত কটাইছিল গতি শেষ অঞ্চল সমগ্র অঞ্চলটো যেহেতু কটকটিয়া নিরাপত্তা ব্যবস্থা করা হয়েছে আর পুয়ার ভাগত যেহেতু মুখ্যমন্ত্রীগুলি বার্তালাপর যেহেতু গৈছে হয়তো আর কেটামান সময়ের পাশতে প্রধানমন্ত্রীগুলি ইয়ালে আসব ইয়ারপর পুনে পুনে গই ফণীভূষণ চৌধুরী হয়ে নির্বাচনী প্রচার চলাব আর দেখা পাওয়া গেছে যে 14টা লোকসভা সমষ্টি আসলে কেনে ধরনের তখন বিজেপি আসলে দখল করবেন তার আসলে রণকৌশল যেহেতু প্রস্তুত হয়েছে সেই সকলখিনি কথা যেহেতু এটা বর্তমান মুখ্যমন্ত্রীগুলি বা রাজ্যিক যে বিজেপি নেতৃত্ব আছে হয়তো সেই সন্দর্ভত বার্তালাপ করে আছে আর সম্ভাবনা আছে বৈঠক বা আলোচনা। নিশ্চয়কৈ আচলতে প্রশাসনের ফলেরপরা কোৱা হৈছে 10:15 কইনাধরা যে রাজ্যিক অতিথিশালা আছে তারপর ওলাই অহার একটা সময় দিয়া হয়েছিল, হয়তো সেই বৈঠক হয়তো কিছু দীঘলীয়া হয়েছে বা বৈঠকের হয়তো কিছু গুরুত্বপূর্ণ কথায় যদি স্থান পাইছে হয়তো সময় অকমান ইফাল সিফাল হব পারে। আনহাতে যেহেতু নলবারী যখন জনসভা তাত যেহেতু 1.5 লাখ লোক তাত সমবেত হওয়ার কথা আছে তাত কিমান পরিমাণের লোক আসলে এই মুহূর্তলৈকে তাত সমবেত হয়েছে সেই সকলখিনি তথ্য যেটা আহিব তার পাছত হয়তো কিছু সময় হয়তো সাল সলনি করবো পারে, হয়তো 10-15 মিনিট পিছত হয়তো কোনাধর রাজ্যিক অতিথিশালারপা হয়তো ওলাই আসব পারে, কেন যখন জনসভা সম্বোধন করব তাত 1.5 লাখ জনসাধারণ তাত লোক আসলে একত্রিত হওয়ার কথা আছে। গতি হয়তো তাতো যেহেতু বতরে যেহেতু বিধি পথালি দিছিল কালির দিনটি গতি এনে ধরনের বহু কিছু কথা আছে। গতি হয়তো কিছু সময়ের পাছত মুখ্যমন্ত্রী প্রধানমন্ত্রী আর থাকা মন্ত্রী পরিষদের যখন লোকে আসলে ইয়াত বিদায় জানাব তখন যেহেতু আহিব গতি হয়তো কিছু সময় অপেক্ষা করবল তারপর প্রধানমন্ত্রীগুলি ইয়ালে আসব আর ইয়ারপর পুনে পুনে গিয়ে সেই ফণীভূষণ চৌধুরী হয়ে সেই নির্বাচনী সভাত অংশগ্রহণ করব। ধন্যবাদ জ্ঞাপন করেছো বীরজি। আমি পুনৰ